নমস্কার রাজ্যখনৰ বিভিন্ন অঞ্চলৰ টুকুৰা খবৰৰ সৈতে ইশান নিউজৰ বিশেষ বুলেটিন আঞ্চলিক বিছলৈ মই ভাস্কৰ হৈকে সকলোকে স্বাগতম জনাইছো আহিছো বিতং পটৰিলৈ সাংবাদিকক গ্ৰেপ্তাৰৰ বিৰুদ্ধে কলগাছিয়াৰ সংবাদকৰ্মী আৰু সচেতন ৰাইজৰ তীব্ৰ প্ৰতিবাদ সংবাদকৰ্মীক মুকলি কৰি দোষী গ্ৰেপ্তাৰৰ দাবীত চক্ৰ বিষয়ৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ মৈৰাবাৰীৰ ব্ৰহ্মপুত্ৰ নৈ চৰত নিৰ্মাণ কৰা অশ্লীল ভিডিঅ'ৰ বাতৰি পৰিৱেশন কৰি গ্ৰেপ্তাৰ হোৱা সাংবাদিকক মুকলি কৰি দি দোষীক গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদানৰ দাবীত বৃহত্তল কলগাছিয়া সংবাদকৰ্মী আৰু সচেতন ৰাইজৰ তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে এটা অশ্লীল ভিডিঅ' বনাইছিল আৰু সেই ভিডিঅ' বিভিন্ন প্ৰচাৰ মাধ্যমত প্ৰচাৰ হোৱাৰ পিছত পুলিচ সজাগ হ'ল তাৰ আগতে পুলিচ সজাগ হোৱা নাছিল প্ৰচাৰ মাধ্যমৰ উদ্দেশ্য আছিল যে এই প্ৰণ ভিডিঅ'বিলাক যাতে অসমত বা অসমৰ কোনো প্ৰান্ততে কোনেও বনাব নোৱাৰে এইটো প্ৰচাৰ মাধ্যমৰ উদ্দেশ্য আছিল আৰু পুলিচ সজাগ কৰি দিছিল যে পুলিচে এই যোনবিলাক মানুহ এই প্ৰণ ভিডিঅ' বনোৱাৰ জড়িত তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'ব লাগে কিন্তু পুলিচে বিহিত ব্যৱস্থা ল'লে সাংবাদিকৰ বিৰুদ্ধে যিসকল সাংবাদিকে পুলিচ বা অন্যান্য প্ৰশাসনক আপোনাৰ ক্লু কামপুৰত নিশা মূল্যৱান চেগুন কাঠ জব্দ নিশা স্থানীয় ৰাইজৰ সহযোগত বন বিভাগে জব্দ কৰে মূল্যৱান কাঠখিনি লগতে জব্দ কৰে কাঠ কঢ়িয়াই অনা এ এছ 02BC6337 নম্বৰৰ বাহনখন স্থানীয়লোকে বাহনখন ৰখোৱাত ড্ৰাইভাৰ হেণ্ডিমেনে মোবাইল এৰি পলায়ন কৰে ড্ৰাইভাৰ হেণ্ডিমেনে গাড়ীত এৰি থৈ যোৱা মোবাইল দুটা বন বিভাগক গতাই দিছে এতিয়া স্থানীয় লোকে ৰাতি 8টামান বজাত আমি ল'ৰা 4-5টামান বহি আছোঁ বহি থকাৰ পিছত এই গাড়ীটো এনেই প্ৰায়ে দেখি থাকোঁ আমাৰ 8টা 9টা 10টালৈকে অহা যোৱা কৰি থাকে আমি ল'ৰা 4-5টা গাড়ীটো ৰখালোঁ ৰখাৰ লগে লগে ড্ৰাইভাৰৰ আৰু হেণ্ডিমেনৰ লগে লগে দৌৰ মাৰিলে আৰু ল'ৰা এটা আছিল 3টা মানুহ আছিল মোৰ মোবাইল চোবাইল পেলাই দৌৰ মাৰিলে আমি গাড়ীটো চালোঁ চাই পেলাই ফুল গাড়ী ভৰ্তি চেগুন কাঠ আমি লগে লগে কামপুৰ এই ফৰেষ্ট অফিচক কল কৰিলোঁ এই ফৰেষ্ট অফিচৰ মানুহ ইফালে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ ব্যতিক্ৰমী পদক্ষেপ পদ্ম হাজৰিকাই সমষ্টিবাসীৰ বাবে লৈছে বিশেষ পদক্ষেপ আৰু পুৱাই চাইকেল চলাই ঘৰে ঘৰে যাওঁ ব'লক শীৰ্ষক কাৰ্যসূচী ৰূপায়ণ কৰা অঞ্চলটোৰ সকলোৰে ঘৰে ঘৰে উপস্থিত হৈ জল জীৱন মিছন চৰকাৰী ঘৰ ৰাস্তা ঘাট আদি কামসমূহৰ লগতে চৰকাৰী আঁচনিৰ সুবিধা কেনেদৰে লাভ কৰিছে বা আঁচনিসমূহ সঠিকভাৱে ৰূপায়ণ হৈছে নে নাই সেই সন্দৰ্ভত ৰাইজৰ সৈতে মত বিনিময় কৰে বিধায়কগৰাকীয়ে প্ৰয়োজন কোনখিনি সেই গোটেই কথাখিনি এটা আমি স্বজমিন তদন্ত এটা বা আমাৰ এই যাত্ৰাটোৰ জৰিয়তে আমি কেনেকৈ নিবনুৱা ল'ৰা ছোৱালীকো স্বনিৰ্ভৰশীল কৰিব পাৰোঁ সেইটো এটা আমি ব্যৱস্থা কৰিছোঁ দেখিছোঁ ল'ৰা ছোৱালীবিলাকে কিবা কিবি কাম কৰিছে ইয়াত ক্ষুদ্ৰ চাহ খেতিয়কসকল যথেষ্ট আছে যে অৰ্থনৈতিক ভেটিটো শক্তিশালী কৰিবৰ কাৰণে তাৰোপৰি ইয়াত দুগ্ধ বিপ্লৱটো কৰাৰ আমাৰ বেছিখিনি গোৰ্খা মানুহ আছে যে দুগ্ধ বিপ্লৱটো কৰাৰ ক্ষেত্ৰত কামপুৰৰ বকুলগুৰিত কপিলী নদীৰ ব্যাপক খহনীয় বন্ধ হৈ পৰিছে কামপুৰ তৰাডবি কাৰ্বি আংলং পথৰ যাতায়াত আৰু নগাঁও জিলাৰ কামপুৰৰ বকুলগুৰিত কপিলী নদীৰ ভয়াৱহ খহনীয়া দেখিবলৈ পোৱা গৈছে বকুলগুৰিত কপিলী নদীয়ে সম্পূৰ্ণৰূপে ভাঙি দিলে কামপুৰ তৰাডবি পশ্চিম কাৰ্বি আংলং সংযোগী পথটো এবাৰ প্ৰলয়ংকৰী বানে বকুলগুৰিত নিঃশেষ কৰিলে কপিলী 3 কোটি টকীয়া জিঅ' বেগৰ মথৰটো ৰাইজে জলসম্পদ মন্ত্ৰীগৰাকীৰ লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰীক মথৰটো স্থায়ীভাৱে পুনৰ নিৰ্মাণৰ দাবী জনাইছে কাৰ্বি আংলঙৰ পৰা যমুনামুখ ধৰি একেবাৰে সিফালে লুটুমাৰি কামপুৰ এই ধৰক আপোনাৰ 1,00,000 মানুহৰ ক্ষতি হ'ব কমত 1,00,000 মানুহৰ ক্ষতি হ'ব সেইটো কাৰণত আমাৰ এই ৰাস্তাটো যাতে আপোনালোকে যাতে অতি সোনকালে আহি যাতে আমাৰ এই ৰাস্তাটো যাতে আপোনাৰ বোল্ডাৰ চলিং দি আমাৰ ৰাইজৰ যাতে যোগাযোগটো যাতে আপোনালোকে যাতে বিলাসীপাৰা আৱৰ্ত ভৱনত কেবিনেট মন্ত্ৰী অশোক সিংঘাল সভা কক্ষত মন্ত্ৰীজনে বিভাগীয় বিধায়কসকলৰ লগত মিলিত হয় মত বিনিময় কৰে আৰু তাৰ পাছতে যোৱাটো বানপানীত ক্ষতিগ্ৰস্তসকলে চৰকাৰী সাহাৰ্য কিদৰে পাইছে সেই সম্পৰ্কে বুজ লয় মন্ত্ৰীজনে চৰকাৰে আহ্বান জনোৱা হৰ ঘৰ তিৰংগাৰ মতে অহা 13 আগষ্টৰ পৰা 15 আগষ্টলৈ প্ৰতি ঘৰতে পতাকা উত্তোলনক বিৰোধ কৰাসকলক সমালোচনা কৰে জিলাত বান পৰিস্থিতিৰ পিছৰ যিখিনি কম্পেনচেশ্যন দিয়া হয় ডেমেজ কম্পেনচেশ্যন এই কম্পেনচেশ্যনবিলাক শুদ্ধ হৈছেনে নাই
পাবলগা মানুহে পাইছে নে নাই, আৰু ক'ৰবাত নাপাবলগা মানুহো পাইছে নেকি, আৰু লগতে বিভিন্ন বিভাগৰ যিখিনি ডেমেজ আছে এইখিনি এছ ডেমাত খবৰ হৈছে নে নাই, আৰু কিমান ডেমেজ হৈছে, কি পৰ্যায়ত ডেমেজ হৈছে, কি কৰিব লাগিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্দেশ দিলে প্ৰত্যেকটো মন্ত্ৰীয়ে এটা চাপৰত মন্ত্ৰী অশোক সিংঘল শুভ উদ্বোধন কৰিলে চাপৰ পৌৰসভাৰ সভাকক্ষ। কৃত্ৰিম বানপানীৰ বাবে ৰাইজকে জগৰীয়া কৰিলে মন্ত্ৰী অশোক সিংঘলে। নিজৰ চহৰখন সদায় নিজে চাফ চিকুণ কৰি ৰাখিলে কৃত্ৰিম বানপানীৰ সৃষ্টি নহয় বুলি তেওঁ উল্লেখ কৰে। অতি সোনকালে চাপৰত এখন উদ্যান নিৰ্মাণ কৰি ধৰি কেইবাটাও বৃহৎ প্ৰকল্পৰ কথা ঘোষণা কৰে। আজি চাপৰ মিউনিচিপেল বৰ্ডৰ ফাইনেন্সৰ পুঁজিৰে নিৰ্মিত মিটিং হলটো মুকলি কৰা হ'ল, আৰু গোটেই মিউনিচিপালিটিৰ ব্যৱস্থাপনা আৰু গোটেই মিউনিচিপালিটিৰ কাম কাজৰ বুজ ল'লোঁ। খুব ভাল কাম কৰি আছে, টেক্স কালেকশ্যনৰ ক্ষেত্ৰত খুব ভাল এটা প্ৰভাৱশালী ভূমিকা চাপৰ মিউনিচিপালিটিয়ে লৈছে। আগন্তুক দিনবোৰত এই মিউনিচিপালিটিক সহায় কৰাৰ দায়িত্ব আমাৰ আছে। এই চাপৰ মিউনিচিপেল বৰ্ডৰ অন্তৰ্গত এলেকাত মাষ্টাৰ প্লেন দেৰগাঁও বেজগাঁৱত অনুষ্ঠিত ভাওনাৰ কৰ্মশালা বাসুদেৱ সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত এমাহজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এই কৰ্মশালা। অঞ্চলটোৰ কণমানিকসকলক ভোজনৰ সৃষ্টি ভাওনা সংস্কৃতিৰ সৈতে চিনাকি কৰি দিয়াৰ উদ্দেশ্যে এই পদক্ষেপ হাতত লৈছে সংস্কৃতিক গোষ্ঠীয়ে। কৰ্মশালা হিচাপে বাসুদেৱ নাট্যগোষ্ঠীয়ে আয়োজন কৰা ওমকাৰ নাট্যগোষ্ঠীৰ শিল্পীসকলক মানে শিশুসকলক যি কৰ্মশালা আয়োজন কৰিছিলে তাৰ পবিত্ৰ পৰা নিমন্ত্ৰণ ক্ৰমে আমি আহি পেলাই অকণমান ল'ৰা ছোৱালীখিনিক পৰিচালনা কৰিছোঁ। তাত কিমানখিনি পাইছোঁ নাজানো, স্বজ্ঞানে যিমানখিনি পাৰোঁ সিমানখিনি আমি দিবলৈ চেষ্টা কৰিছোঁ। তো ইয়াৰ পৰা যাতে এটা সুন্দৰ ভাওনা দল আমি ইয়াৰ পৰা উলিয়াই নিব পাৰোঁ। আমাক বহুত পিছপোৱা গাঁও এখন বেজগাঁও, গোৱালগুৰি বেজগাঁও, তাকে গছ মানে গৰম বন্ধ উপলক্ষে সৰু সৰু ল'ৰা ছোৱালীবোৰ মাতি আনি আমি ইয়াত কৰ্মশালা ভাওনা কৰ্মশালা দিছোঁ। ৰুব সিহঁতৰ ড্ৰাগছৰ বিৰুদ্ধে দুখনকৈ সভাত ভাগ ল'লে নগাঁও জিলাৰ আৰক্ষী অধীক্ষক লীনা দলে আৰু সমাজ সংস্কাৰৰ উদ্দেশ্যে ৰুব সিহঁতৰ দুখনকৈ সজাগতা সভাত অংশগ্ৰহণ কৰে। নৱপ্ৰজন্মক মাৰাত্মক ড্ৰাগছৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ দিহা পৰামৰ্শ আগবঢ়ায়। ড্ৰাগছৰ বিৰুদ্ধে নগাঁও আৰক্ষী সদায় সষ্টম, কেৱল ৰাইজে সহায় সহযোগিতা বিচাৰে, এনেদৰে উল্লেখ কৰিছে আৰক্ষী অধীক্ষকগৰাকীয়ে। আৰু ড্ৰাগছৰ বিৰুদ্ধে ৰাইজে আৰক্ষীক অৱগত কৰিবলৈ শীঘ্ৰেই মুকলি কৰি দিব হেল্পলাইন নম্বৰ। আমাৰ নগাঁও যিহেতু ড্ৰাগছৰ প্ৰব্লেম আছে, ডেইলি আমাৰ পুলিচৰ অভিযানত ড্ৰাগছ আমি ডেইলি ডিটেকশ্যন কৰি আছোঁ, মানুহ ধৰি আছোঁ। চ' আমাৰ ছ'চাইটিৰ মাজত এই মেছেজটো আমি যিমান পাৰোঁ আমি বিলাব বিচাৰিছোঁ, যাতে তেওঁলোকে নিজৰ নিজৰ মানে নিজৰ নিজৰ ৱাৰ্ডক ল'ৰা ছোৱালীক ভালকৈ গাইডেন্স দিয়ে যে বেয়া মানুহৰ কবলত যাতে নপৰে আৰু ড্ৰাগছ সেৱন কৰা ড্ৰাগ এডিকশ্যনত যাতে নপৰে, সেইটোৰ কাৰণে চবেই সজাগ হৈ থাকে। আৰু যেতিয়াই কলগাছিয়া মহকুমা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত কলগাছিয়াত মানৱ শৃংখল কাৰ্যসূচী। 2019 চনত বানপানীত ক্ষতিগ্ৰস্ত হোৱা লোকক আৰ্থিক সাহাৰ্য দিয়াৰ প্ৰতিশ্ৰুতি ৰক্ষা কৰি সাহাৰ্য মোকলাই দিয়াৰ প্ৰতিবাদীসকলৰ আৰু লগতে মূল্যবৃদ্ধি ৰোধ কৰক, বেকী নদীৰ গৰাখহনীয়া প্ৰতিৰোধ কৰা আৰু গৰাখহনীয়াগ্ৰস্ত লোকক চৰকাৰী ভূমিপত্ৰ প্ৰদান আদি কেইবাটাও দাবী পূৰণৰ দাবীত এইদৰে মানৱ শৃংখল কাৰ্যসূচী পালন কৰা হয়। প্ৰত্যেকটো সমস্যাৰ ক্ষেত্ৰত, প্ৰতিটো জ্বলন্ত সমস্যাৰ ক্ষেত্ৰত কেৱল মাত্ৰ বোৱা প্ৰতিশ্ৰুতি দি থাকে। আমি 2019 চনতে শুনা পাইছোঁ, এইখন বিজেপি চৰকাৰৰ দিনতে আমি শুনা পাইছোঁ যে এখেতসকলে বানপানীৰ কবলত পৰা যিসকল পৰিয়াল আছে এইসকল পৰিয়ালত গড় বাৰী যদিহে সম্পূৰ্ণ বিধ্বস্ত হয় বা দবংগ হয় তেন্তে এখেতসকলে 95,000 এখেতসকলে আৰ্থিক সাহাৰ্য দিব বুলি ঘোষণা কৰিছিল। কিন্তু আজিৰ দিনতো 2019-20-21 আজিৰ দিনতে আমি 2022 চন টিংখাঙত বিনামূলীয়া পাঠদান। 100ৰো অধিক দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীক মাহজোৰা বিনামূলীয়া পাঠদান কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে। সদৌসম অনুষ্ঠিত জাতি সমন্বয় আৰু উন্নয়ন সমিতিয়ে ৰাজ্যৰ কেইবাখনো জিলাত দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকলক বিনামূলীয়া পাঠদানৰ ব্যৱস্থা কৰি আহিছে। দৰিদ্ৰ পৰিয়ালৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত শৈক্ষিক, সাংস্কৃতিক আৰু অৰ্থনৈতিক দিশত অগ্ৰসৰ হোৱাকৈ ধাৰাবাহিকভাৱে বিনামূলীয়া পাঠদানৰ লগতে প্ৰতিভা সম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ কৰ্মশালাৰ জৰিয়তে প্ৰতিভা বিকাশৰ সুযোগ প্ৰদান কৰিব বুলি অৱগত কৰে সংগঠনটোৰ ডিব্ৰুগড় জিলা সমিতিৰ সভাপতি হেমন্ত দাসে। জাতি সমন্বয় আৰু উন্নয়ন সমিতিলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, যাতে তেওঁলোকৰ যি চিন্তা চৰ্চাৰে আমাৰ অনুসূচিত জাতিৰ পিছপৰা ছাত্ৰ ছাত্ৰীসকলক আগুৱাই নিয়াৰ যিটো প্ৰয়াস কৰিছে আৰু সেই প্ৰয়াসৰে তেওঁলোকে প্ৰথমেই যিটো দৃষ্টিত শিক্ষাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে সেই কথাখিনিক লৈ মই বৰ
আনন্দিত আর সুখী হয়েছো আর মই সহযোগিতা আগবাইছো যাতে আহি মোর অঞ্চলত মোর জায়গাত মোর গাঁত আহি এইখানে আগবাই নিয়ার কারণে শিৱসাগৰত শক্তি বিভাগৰ মৰণ ফান যিকোনো মুহূৰ্ততে বিপদ আহিব পাৰে গাঁওবাসীলৈ ৰাজ্যে পদুলিয়ে পদুলিয়ে বাহৰ খুঁটাৰ অনুমাই ৰাখিছে বিদ্যুৎ পৰিবাহিতাৰ অনাকাংক্ষিত বিপদৰ আশংকাত এতিয়া গাঁওবাসী শিৱসাগৰ এক নং ঘোঁৰাশাল গাঁৱৰ দৃশ্য এয়া গাঁৱৰ ৰাইজে এই অসুবিধা আঁতৰাবলৈ বিভাগক বাৰম্বাৰ অনুৰোধ কৰি আহিছে যদিও গুৰুত্ব নাই শিৱসাগৰ বিদ্যুৎ উপসংমণ্ডল বিভাগৰ এই অভিযোগ ৰাইজক সোনাপুৰত সজাগতা অনুষ্ঠান সোনাপুৰ সীমা সুৰক্ষা বাহিনীৰ সদস্যসকলে সোনাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰৱেশ পথত তিৰংগা সন্দৰ্ভত এক সজাগতা সভা অনুষ্ঠিত কৰে এছ এছ বি বিষয়াই কয় যে দেশৰ প্ৰধানমন্ত্ৰীৰ যি আহ্বান সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই এনেধৰণৰ সজাগতা অনুষ্ঠান অনুষ্ঠিত কৰা হৈছে আৰু কাৰ্যসূচী 15 আগষ্ট পৰ্যন্ত বিভিন্ন প্ৰান্তত চলিব বুলিও উল্লেখ কৰে আজিৰ এই কাৰ্যসূচী সশস্ত্ৰ সীমা বল চমুকৈ এছ এছ বি প্ৰথম বাহিনীৰ সোনাপুরস্থ কেম্পর পর আমি আইসু আজির আমার উদ্দেশ্য হল স্বাধীনতা 75 বছর উপলক্ষে যে ভারত সরকারের দ্বারা আজাদী কা অমৃত মহোৎসব গোটে দেশতে পালন করেছে তার লগত সামঞ্জস্য রাখি আমি আজি সোনাপুরস্থ সোনাপুর হায়ার সেকেন্ডারি টিয়াকৰ জাতিমুখ পঞ্চায়তৰ কাৰ্যালয়ত তলা ওলোমাৰ হুংকাৰ ক্ষোভিত একাংশ গাঁওবাসীৰ স্মাৰক পত্ৰ দিলে খণ্ড উন্নয়ন বিষয়ক সমস্যা সমাধান নকৰিলে পঞ্চায়ত কাৰ্যালয়ত তলা ওলোমাৰ হুংকাৰ এম জি এনৰেগাৰ ৰূপায়ণৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন কৰিছে একাংশ সচেতন লোকে খণ্ড উন্নয়ন বিষয়ে সমস্যা সমাধানৰ আশ্বাস দিয়ে যদিও কোনো কাৰণত যদি সমস্যা সমাধান নকৰে তেন্তে অনাগত সময়ত জাজিমুখ পঞ্চায়তৰ লগতে কলিয়াপানী উন্নয়ন খণ্ড কাৰ্যালয়ত তলা ওলোমাই দিয়াৰ হুংকাৰ প্ৰদান কৰে ক্ষোভিত ৰাইজে চিত্ৰকলা বিদ্যালয়ৰ তৰফৰ পৰা সাংস্কৃতিক সংগম এন ই ভি এণ্ড এণ্টাৰটেইনমেণ্ট ট্ৰাইবেল লিমিটেড 2022 চনৰ দশম যিটো ৰাষ্ট্ৰীয় নৃত্য প্ৰতিযোগিতা হৈছিলে আমাৰ বিদ্যালয়ৰ পৰা 11 জন ছাত্ৰ ছাত্ৰী গৈছিলে তাৰে আমাৰ 11 জনেই পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে আমাৰ বিদ্যালয়খনে 6টা বছৰ অতিক্ৰম কৰিছে ই আমাৰ এই ক্ষেত্ৰত এটা বৃহৎ সফলতা বুলি আমি ভাবিছোঁ আমাৰ এই ক্ষেত্ৰত আমাৰ অধ্যক্ষ মহোদয় ভট্টাচাৰ্য শিক্ষক বিষয় শিক্ষক তপন শইকীয়াদেৱৰ অৱদান যথেষ্ট মানিব লাগিব আৰু আমাৰ ইয়াৰ লগতে ছাত্ৰ ছাত্ৰী নিশা ছয়গাঁও আৰক্ষী আৰু বন বিভাগৰ অভিযানত জব্দ প্ৰায় লাখ টকাৰ কাঠৰ কয়লা আৰু কাঠ আৰু কয়লা ছয়গাঁৱৰ ব্ৰহ্মপুত্ৰৰ বুকুৱেদি প্ৰতিদিনে বৰপেটাৰ বিভিন্ন প্ৰান্তলৈ সৰবৰাহ কৰি আহিছে লাখ টকাৰ কয়লা ইফালে গাঁওৰক্ষী বাহিনীৰ তত্বাৱধানত বৃহৎ কয়লা চিণ্ডিকেটত জড়িত থকা বুলি ইতিমধ্যে চলিছে চৰ্চা ইয়াতে মানে আগৰ পৰাই মানে হেৰি চলি থাকে এই কয়লাৰ যে ৰমৰমীয়া ভেহা চলি থাকে আজি আহি চাও ইমান মানে কয়লাবিলাক এই আপোনালোকে চাওক ইমান কয়লা ইয়াতে আছে মই ছয়গাঁও ভারপ্রাপ্ত বিষয়া কবিল ভগবান ডেকা স্যারক মই অবগত করো তারপর আহি কেনে মোকে আর উল্টা পুল্টা গালি পাৰি থাকে এইবিলাক বলে এক নম্বরই কয়লা কয়লা আর এক নম্বরই হয় নেকি মই তো বুঝি নাপাও স্যার স্যারক কলো তারপর স্যারে মোকে গালি স্বাধীনতা দিবসৰ প্ৰাক্ষণত ৰাষ্ট্ৰীয় পতাকা প্ৰস্তুতত ব্যস্ত তিয়কৰ পঞ্চজন্য কুটিৰ উদ্যোগ চৰকাৰৰ হৰ ঘৰ তিৰংগা কাৰ্যসূচীয়ে উৎসাহ বঢ়াইছে সকলোৰে প্ৰতিঘৰ মানুহে উত্তোলন কৰিব লাগিব ৰাষ্ট্ৰীয় পতাকা চৰকাৰে সেই সিদ্ধান্তই যথেষ্ট উৎসাহিত কৰিছে দেশবাসীক আৰু সেয়েহে ৰাষ্ট্ৰীয় পতাকা প্ৰস্তুত কৰা শিল্পীসকল এতিয়া ভীষণ ব্যস্ত হৈ পৰিছে তিয়কৰ পঞ্চজন্য কুটিৰ উদ্যোগতো 7জন শিল্পী অতি ব্যস্ত হৈ পৰিছে ৰাষ্ট্ৰীয় পতাকা প্ৰস্তুত কৰাত নাজিৰাৰ মেজেংগাত নাহৰ ফুটুকী পিঞ্জৰাবদ্ধ বন বিভাগৰ পিঞ্জৰত আবদ্ধ নাহৰ ফুটুকীটো দীৰ্ঘদিন ধৰি অঞ্চলটোত সন্ত্ৰাস চৰাই আহিছিল নাহৰ ফুটুকীটোৱে ইতিমধ্যে বন বিভাগৰ লোক উপস্থিত হৈছে অঞ্চলটোত বিয়লি স্থানান্তৰিত কৰা হ'ব বাঘটো আৰু ইয়াৰ লগে লগে আঞ্চলিক বিষয়ৰ পৰা মই ভাস্কৰ শইকীয়া বিদায় লৈছোঁ অন্য এটা বাবতীৰ বাবে চাৰি পইচা নিউজ নমস্কাৰ